ভাৰতত ভয়াবহ ৰূপত সংক্ৰমিত হৈছে কৰোনা ভাইৰাছ। আজি মুম্বাই, গুজৰাট আৰু বিহাৰত মৃত্যু হয় 3 জন লোকৰ। ভাৰতত কৰোনাত মৃত্যু হোৱা লোকৰ সংখ্যা বৃদ্ধি 7 জনলৈ। এই মুহূৰ্তলৈ ভাৰতত কৰোনাত সংক্ৰমিত হৈছে 341 জন লোক। মুম্বাইত মৃত্যু হোৱা লোকজনৰ বয়স 65 বছৰ আৰু বিহাৰত মৃত্যু হোৱা ব্যক্তিজনৰ বয়স 34 বছৰ। ইয়াৰ পূৰ্বে দিল্লী, কৰ্ণাটক, কেৰালা আৰু ৰাজস্থানত মৃত্যু হৈছিল 4 জন লোকৰ। দিল্লীত 32 জন, মহাৰাষ্ট্ৰত 65 জন, কেৰালাত 40 জন, কৰ্ণাটকত 18 জন, হাৰিয়ানাত 18 জন, উত্তৰ প্ৰদেশত 24 জন, গুজৰাটত 13, তেলেংগানাত 19 জন, লাডাখত 13 জন, জম্মু কাশ্মীৰত 4 জন, ৰাজস্থানত 23 জন, অন্ধ্ৰপ্ৰদেশত 3 জন, পঞ্জাৱত 13 জন, তামিলনাডুত 3 জন, ছত্তীশগড়ত 1 জন আৰু উত্তৰাখণ্ডত 3 জন লোক আক্ৰান্ত হৈছে কৰোনা ভাইৰাছত। কৰোনাই সমগ্ৰ বিশ্বত এতিয়া সৃষ্টি কৰিছে আতংকৰ। 188খন দেশলৈ বিয়পিছে কৰোনা ভাইৰাছ।